নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেলত আজিবোৰ টেকনলজিলৈ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও পুৱাৰ 8 টকা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আহক। পুৱাৰ প্ৰথমটো এটা বহুতে গুৰুত্বপূৰ্ণ এটা খবৰ ওলাই আহিছে। প্ৰথম খবৰটো হৈছে বিৰোধী মহাজোঁটত ফাট, কংগ্ৰেছৰ সৈতে মিত্ৰতা ভংগ কৰিব নেকি AIUDFে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ইতিমধ্যে বিজেপি, অসম জাতীয় পৰিষদ, ৰাইজৰ দলে ঘোষণা কৰিলে প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা, কিন্তু এই পৰ্যায়ৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব পৰা নাই কংগ্ৰেছ মহাজোঁটে। ইখনৰ পিছত সিখন বৈঠকত মিলিত হৈ কংগ্ৰেছ আৰু AIUDFে মিলাব পৰা নাই আসনৰ অংক। এই পৰ্যন্ত চূড়ান্ত হোৱা নাই প্ৰাৰ্থী তালিকা। আসনৰ ভাগ বতৰাক লৈ এতিয়া বিৰোধী মহাজোঁটত ফাট মেলাৰ উপক্ৰম হৈছে। তিনিখন আসনলৈ আকুৰগুজ কংগ্ৰেছ AIUDFৰ। সোণাই, সৰুক্ষেত্ৰী আৰু দলগাঁও কোনো এটা দলে এৰি দিব খোজা নাই। আনকি এতিয়া বিৰোধী মহাজোঁটৰ পৰা AIUDF ওলাই যোৱাৰো এক পৰিৱেশৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ চকুৰ আলীয়েও এৰিলে দল। এতিয়া কোনটো দলত তেওঁ? ছ'চিয়েল মিডিয়াত এক অন্যতম চৰ্চিত নাম চকুৰ আলী। নিজকে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ বুলি কোৱা চকুৰ আলীৰ লগতো আজিকালি দেখা গৈ যায় অসংখ্যক লোক। BTR নিৰ্বাচনৰ সময়ত বিজেপিৰ হৈ প্ৰচাৰো চলাইছিল চকুৰ আলীয়ে, কিন্তু এতিয়া বিজেপিক ষ্টাৰ কেম্পেইনাৰ চকুৰ আলী এৰিলে দল। এইবাৰ চকুৰ আলীয়ে যোগদান কৰিলে আম আদমি পাৰ্টিত। আপত যোগদান কৰি চকুৰ আলী পণ ভাৰতৰ উন্নতি। শেহতীয়াকৈ চকুৰ আলীয়ে গৌৰীপুৰৰ সমষ্টিৰ পৰা বিচাৰিছিল বিজেপিৰ টিকট। ইফালে আগন্তুক বিধানসভা নিৰ্বাচনত ৰিপুণ বৰাক পৰাস্ত কৰিম বুলি হুংকাৰ দিয়া চকুৰ আলীয়ে আম আদমি পাৰ্টিত যোগদানকো একাংশই তুচ্ছ তাচ্ছিল্য কৰিছে ছ'চিয়েল মিডিয়াত। শিৱসাগৰৰ পৰা যুঁজিব অখিল গগৈয়ে, মৰিয়নিৰ পৰাও কৰিব পাৰে প্ৰতিদ্বন্দ্বিতা। 17 সমষ্টিত ৰাইজৰ দলে ঘোষণা কৰিলে প্ৰাৰ্থী তালিকা। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ কেইটামান দিন বাকী। ইতিমধ্যে নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টি আৰু অসম জাতীয় পৰিষদে ঘোষণা কৰিছে প্ৰাৰ্থী তালিকা। শনিবাৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যৰ আন এটা আঞ্চলিক ৰাজনৈতিক দলৰ ৰাইজৰ দল ঘোষণা কৰিলে 17টা সমষ্টিত প্ৰাৰ্থী তালিকা। ৰাইজৰ দলৰ হৈ শিৱসাগৰৰ পৰা যুঁজিব অখিল গগৈয়ে। অব্যাহত অখিল গগৈয়ে মৰিয়নি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ সম্ভাৱনা আছে, কাৰণ অখিল গগৈৰ মাতৃৰ ইচ্ছা ৰাইজৰ দলক ভোটদান কৰাৰ। ইফালে কা বিৰোধী স্থিতি গ্ৰহণ কৰা দলৰ লগত মই আছোঁ, কিন্তু ইংগিত দিলে প্ৰফুল্ল কুমাৰ মহন্তই। দিল্লীৰ এইমছত চিকিৎসাধীন গ্ৰহণ কৰি শুকুৰবাৰে নিশা বিমানযোগে গুৱাহাটীত উপস্থিত হয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। বজ্ৰৰ বিমানবন্দৰস্থিত উপস্থিত হোৱাৰ লগে লগে সমৰ্থকে আদৰণি জনাই জিন্দাবাদ ধ্বনি দিয়ে প্ৰফুল্ল কুমাৰ মহন্তক। প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱা সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত প্ৰফুল্ল কুমাৰ মহন্তই নাগৰিকত্ব সংশোধনী আইন বিৰোধী স্থিতি গ্ৰহণ কৰা দলৰ লগত তেওঁ থকাৰ কথা উল্লেখ কৰে। অসুস্থতাৰ বাবে মহন্তই বিশেষ কথা নকলে যদিও তেওঁৰ পত্নী জয়শ্ৰী গোস্বামী মহন্তই অৱপক তীব্ৰ সমালোচনা কৰি প্ৰাৰ্থিত্ব বিচাৰি দিল্লীলৈ যোৱাটো লজ্জাজনক কথা বুলি মন্তব্য কৰে। লগতে টিকট বঞ্চিত হোৱাৰ পিছত প্ৰফুল্ল কুমাৰ মহন্তই আলোচনাৰ মাজেৰে স্থিতি গ্ৰহণ কৰিব বুলি জানিব দিয়ে। জয়শ্ৰী গোস্বামী মহন্তই চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ, চলিত মাহৰ পৰা বাঢ়িব দৰমহা, লগতে অন্যান্য সা সুবিধা। চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ, বৃদ্ধি হ'ব চৰকাৰী চাকৰিয়ালসকলৰ ডিআৰএছ এলায়েন্স। ত্ৰিপুৰা চৰকাৰে 2021 চনৰ 1 মাৰ্চৰ পৰা কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডিআৰএছ এলায়েন্স বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। টুইটযোগে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে কয়, ৰাজ্যিক কেবিনেটে চৰকাৰী কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত পেঞ্চনাৰসকলৰ বাবে ডিআৰএছ এলায়েন্স 300 টকা বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। উল্লেখযোগ্য যে চৰকাৰৰ এই সিদ্ধান্তৰ ফলত ৰাজ্যখনত 1 লাখ চৰকাৰী কৰ্মচাৰী আৰু 60,000 পেঞ্চনাৰক পোনপটীয়াকৈ উপকৃত কৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে ই ৰাজ্যত 1.90 লাখ পৰিয়ালক আৰ্থিকভাৱে উপকৃত কৰিব। শেহতীয়াকৈ ত্ৰিপুৰা চৰকাৰে অতিৰিক্ত 329 কোটি টকা খৰচৰ সিদ্ধান্ত লৈছে। ত্ৰিপুৰাৰ আইন মন্ত্ৰী ৰতন লাল নাথে কৈছিল, ৰাজ্য চৰকাৰে 2021 আৰু 22 বিত্তীয় বৰ্ষত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বৰ্ধিত ডিআৰএছ এলায়েন্স বাবে মুঠ 320 কোটি টকা ব্যয় কৰিব। ৰাজ্য চৰকাৰে জনোৱা মতে ডিআৰএছ এলায়েন্স বৃদ্ধি 2021 চনৰ 1 মাৰ্চৰ পৰা কাৰ্যকৰী হ'ব। তেওঁ লগতে কয়, ইয়াৰ ফলত 1.1 লাখ বিদ্যমান কৰ্মচাৰী, 60,000 পেঞ্চনাৰ আৰু 12,000 দিন হাজিৰা কৰি খোৱা লোক উপকৃত হ'ব।
সপ্তম দৰমহা আয়োগৰ পৰামৰ্শ ভিত্তিত ডিয়াৰনেছ এলায়েন্স আৰু ডিয়াৰনেছ ৰিলিফ বৃদ্ধি কৰা হৈছে ৰাজ্যখনত বিপ্লৱ কুমাৰ দেৱৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ গঠন হোৱাৰ আগৰ চৰকাৰখনক সমালোচনা কৰি ৰতনলাল নাথে কয় যে আগৰ বাওঁপন্থী চৰকাৰ আমাৰ চৰকাৰৰ ওপৰত এক বৃহৎ বিত্তীয় বোজাক এৰি থৈ গৈছিল যাৰ ফলত আমি বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে তেওঁ লগতে কয় 2018 চনত বিজেপি IPFT চৰকাৰ গঠন কৰাৰ পিছত প্ৰথমবাৰৰ ডিয়াৰনেছ এলায়েন্স আৰু ডিয়াৰনেছ ৰিলিফ বৃদ্ধি ঘোষণা কৰা হৈছে ক্ষমতালৈ অহাৰ পিছত আমি সপ্তম দৰমহা আয়োগৰ পৰামৰ্শৰ ভিত্তিত চৰকাৰী শিক্ষক আৰু কৰ্মচাৰীসকলৰ বেতন নিৰিখ সংশোধন কৰিছো এই ৰাজ্য চৰকাৰী কৰ্মচাৰীসকলক যথেষ্ট অৰ্থনৈতিক সকাহ প্ৰদান কৰিছে এপৰ জৰিয়তে দিব পাৰিব নিৰ্বাচনী বিধি ভংগৰ অভিযোগ কামৰূপ নিৰ্বাচন জিলাৰ অন্তৰ্গত বকু ছয়গাঁও পলাশবাৰী আৰু হাজো বিধানসভা সমষ্টিত মুক্ত নিকা আৰু সুৰক্ষিত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে জিলা প্ৰশাসনে নিৰ্বাচন আয়োগৰ নিৰ্দেশ অনুসৰি প্ৰয়োজনীয় সকলো পদক্ষেপ লৈছে জিলাখনৰ কোনো সমষ্টিতে যাতে নিৰ্বাচনী আচৰণবিধি ভংগ নহয় তাৰ প্ৰতি প্ৰশাসনে চোকা নজৰ ৰাখিছে নিৰ্বাচনী আচৰণবিধি ভংগৰ কোনো ঘটনাৰ বিষয়ে দৃষ্টিগোচৰ হ'লে এই এপটোৰ যোগেদি এপটোৰ নাম হৈছে নিৰ্বাচন আয়োগৰ চিভিজিল নামৰ এপটোৰ জৰিয়তে নাগৰিকে অভিযোগ দাখিল কৰিব পাৰিব আচৰণ বিধি ভংগৰ ঘটনাৰ ফটো অথবা ভিডিঅ' আদিও এই এপৰ যোগেৰে প্ৰেৰণ কৰিব পাৰিব আনহাতে বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত কামৰূপ জিলাৰ প্ৰশাসনে ইতিমধ্যে এটা নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰিছে জিলা উপায়ুক্তৰ কাৰ্যালয়ত স্থাপন কৰা এই নিয়ন্ত্ৰণ কক্ষৰ ফোন নম্বৰ হ'ল 9678471071 নিৰ্বাচন সংক্ৰান্তীয় যিকোনো অভিযোগ কামৰূপ নিৰ্বাচন জিলাৰ ৰাইজে এই নম্বৰত ফোন কৰি জিলা প্ৰশাসনক জনাব পাৰিব তদুপৰি টোল ফ্ৰী নম্বৰ 19502 ৰাইজৰ ফোন কৰিব পাৰিব AIUDFৰ প্ৰভাৱ থকা সমষ্টিত নাই আঞ্চলিক দলৰ প্ৰাৰ্থী আজমল লুৰিনৰ গোপন বুজাবুজি AIUDFৰ প্ৰভাৱ থকা সমষ্টিত নাই আঞ্চলিক দলৰ প্ৰাৰ্থী আজমল লুৰিনৰ গোপন বুজাবুজি আজি ডিব্ৰুগড়ত বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ সুভাষ দত্তৰ এক সংবাদমেল অনুষ্ঠিত হয় সংবাদমেলত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰ প্ৰতি অভিনন্দন জনাই বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ সুভাষ দত্তই বৰা উপত্যকা বহাৰ ভৈয়ামত বসবাস কৰা জনতাই পুনৰ বিজেপিক শাসনলৈ আনিব বুলি আশা প্ৰকাশ কৰে তেওঁ ইপিনে কা আন্দোলনৰ গহনা লৈ জন্ম হোৱা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈক আক্ৰমণ সুভাষ দত্তৰ AIUDFৰ লুৰিনজ্যোতি গগৈৰ গোপন বুজাবুজি থকা বুলিও বিস্ফোৰক মন্তব্য কৰে সুভাষ দত্তই বদৰুদ্দিন আজমলৰ AIUDFৰ প্ৰভাৱ থকা সমষ্টিসমূহত অসম জাতীয় পৰিষদে এজন প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ নাম ঘোষণা নকৰাটো ৰহস্যজনক বুলি মন্তব্য কৰিছে সুভাষ দত্তই লগতে কয় যে য'ত বিজেপিৰ প্ৰাৰ্থী দিয়া হৈছে তাতহে আঞ্চলিক দল দুটাই প্ৰাৰ্থী দিছে সুভাষ দত্তই আৰু কয় যে বদৰুদ্দিন আজমলৰ লগত জেপিৰ গোপন মিত্ৰতা ওলাই পৰিছে অসম জাতীয় পৰিষদ আৰু AIUDFৰ গোপন মিত্ৰতাই অসমীয়া জাতিক ক্ষতি কৰিব ইপিনে দত্তৰ ৰাইজৰ দলেও কেৱল 18টা সমষ্টিতহে প্ৰাৰ্থী দিবলৈ ওলোৱাটো হাস্যকৰ হৈ পৰা বুলি কটাক্ষ কৰে দত্তৰ ৰাইজৰ দলক কটাক্ষ কৰি কয় যে যিটো ৰাজনৈতিক দলে মাত্ৰ 18 সমষ্টিতে প্ৰাৰ্থী দিবলৈ সক্ষম হৈছে সেইটো দলে কেনেকৈ চৰকাৰ গঠন কৰিব যিকেইটা সমষ্টিৰ ৰাইজৰ দলে প্ৰাৰ্থী দিছে সেইকেইটা সমষ্টিৰ ৰাইজৰ দলে এজনো প্ৰাৰ্থী জয়ী হ'ব নোৱাৰে বুলি মন্তব্য কৰে সুভাষ দত্তই টিকট কটা গ'ল এইসকল বিধায়কৰ এতিয়া কি কৰিব দিল্লীৰ সংবাদমেল পাতি বিজেপিয়ে 70টা সমষ্টিৰ বাবে ঘোষণা কৰিলে দলীয় প্ৰাৰ্থীৰ নাম এই 70জনৰ তালিকাত পাকি কটা গ'ল বৰ্তমানে বহুকেইজন বিধায়কৰ তাৰে ভিতৰত বিহপুৰৰ দেৱানন্দ হাজৰিকা সোণাৰী নৱনীতা সন্দিকৈ লাহোৱাল ঋতুপৰ্ণ বৰুৱা শিলচৰ দিলীপ পাল বৰখলা কিশোৰ নাথ হাফলং বীৰভদ্ৰ হাজগেৰ হাওড়াঘাট জয়ৰাম ইংলেং ডিফু চুমৰ ৰংহাং বৈঠেলাংশ মানক সিং ৰংপে নলবাৰী অশোক শৰ্মা লখিমপুৰ উৎপল দত্ত নাহৰকটীয়া নৰেন সোণোৱাল কমলপুৰ সত্যব্ৰত কলিতা বহমপুৰ প্ৰফুল্ল কুমাৰ মহন্ত উলটপালত গোলাঘাট কংগ্ৰেছৰ টিকটক ৰণত নামিব বিতুপন শইকীয়া বিজেপিৰ টিকট নাপাই যোগ কৰিলে কংগ্ৰেছত বিতুপন শইকীয়া বিজেপিৰ জ্যেষ্ঠ নেতা গোলাঘাটত বিজেপিৰ সাংগঠনিক ভেটি সুদৃঢ় কৰা বিতুপন শইকীয়াৰ আছে বিশেষ অৰিহণা কিন্তু আজি ঘোষিত হোৱা বিজেপিৰ প্ৰাৰ্থী তালিকাত নাম নাহিল বিতুপন শইকীয়াৰ টিকট বঞ্চিত কৰি গোলাঘাট সমষ্টিৰ বাবে বিজেপিয়ে টিকট প্ৰদান কৰিলে সৌসিদিনে কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগ দিয়া অজন্তা নেওগক বিজেপিৰ টিকট বঞ্চিত হোৱাৰ পিছতে ক্ষোভিত হৈ পৰিছে বিতুপন শইকীয়া পুৰণি কৰ্মীক অগ্ৰাহ্য কৰি নতুনক অগ্ৰাধিকাৰ দিয়াৰ বাবে ক্ষোভ প্ৰকাশ শইকীয়াৰ টিকট বঞ্চিত হোৱাৰ পিছতেই বিতুপন শইকীয়া উপস্থিত গুৱাহাটীত আৰু প্ৰাৰ্থিত্বৰ সন্দৰ্ভত হোটেল
পেলেটিঅত কংগ্ৰেছৰ বৈঠক চলি থকাৰ মাজতে দলটোত যোগদান কৰে বিতুপন শইকীয়াই। আনহাতে কংগ্ৰেছত যোগদান কৰি বিতুপন শইকীয়াই যিকোনো প্ৰকাৰে অজন্তা নেওগক পৰাস্ত কৰাৰ হুংকাৰ দিয়ে। আনহাতে কংগ্ৰেছত যোগদান কৰি যথেষ্ট সুখী বুলি মন্তব্য কৰে বিতুপন শইকীয়াই।